নমস্কাৰ ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভিডিঅ'লৈ মই প্ৰাঞ্জলে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এনেকুৱা এটা ভিডিঅ', যিটো ভিডিঅ' দেখাৰ পিছত আপোনালোকে ভাবিবলৈ বাধ্য হ'ব যে শিক্ষাগুৰুৱে নিজৰ ছাত্ৰৰ লগত এনেকুৱা ব্যৱহাৰ কৰে নেকি। হয় ফ্ৰেণ্ডছ, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, আপোনালোকক আজি এই ভিডিঅ'টোত মই দেখুৱাব ওলাইছোঁ এজন শিক্ষকে নিজৰ ছাত্ৰীক ফোনৰ যোগেদি কিছু বেয়া ইংগিত দিছে, সেইবোৰ আপোনালোকক আজি শুনাব লৈছোঁ। ইতিমধ্যে সামাজিক মাধ্যমত, ছ'চিয়েল মিডিয়াত ইতিমধ্যে এই যিটো ফোন ৰেকৰ্ডিং, এই ফোন ৰেকৰ্ডিংটো ইতিমধ্যে ভাইৰেল হৈ পৰিছে। আপোনালোকে সেই ভিডিঅ'টো এবাৰ শুনক। আমাৰ যা যদি কামটো হয় নেকি, দিয়া নে নেদা, এতিয়াতো আমাৰ সময় নহয় বুলি তো হেৰি কৰি থাকিব লাগিব। চ' তাৰ সময় হ'লে কাকো ভয় নকৰো আৰু। বহুত কাম আছে আছে আৰু কাপোৰ চিনি দেখাব হলে মায়েৰে আৰু হেৰি একো কোৱা নাই আমাৰতো আৰু কমেও এক বছৰ ডেৰ বছৰ সময় লাগব না কামটো হব গেলি। তাৰ আগতে কাবাৰ গম পালেচোন আমাৰ প্লেনটো নষ্ট হৈ যাব, হয়নে নহয়? মানুহটো মনে মনে চাই থাকো, ভয়ে লাগে তোৰ এনেকে বুলি এনেকুৱা বুলি হলে বহি আছিলো। আচ্ছা, দুই নম্বৰ মেছেজ গিলা ডিলিট কৰি থাকবি হা। ঐ হেৰি বাইদেউ, একো কোৱা নাই না? নাই, খুৰাব লৈ যাম যে দুয়োটাকে। না বাইদেউ নাযাব, না বাইদেউ হেৰি বয়সনে যাব নিদিব। নাজানো ছাৰ, যায় না নাযায়। নাই না, বাইদেউ বনফনে হাক দিব নেকি? নাজানো, মই সুধি ল'ব লাগব, বাইদেউ সুধিবি এনে কাইদা কৰি মই কোৱা বুলি কোনো ছাৰৰ লগত ফুৰিব যাম যে বুজিছিলে এনেকে। নাই নাই, নৰা ক'ব, ভয় কৰা নেকি? নহব আৰু তাৰমানে দুই নম্বৰ কথা হল, পুনৰ কথা পাব মনত মন যায় না, সেইকাৰণে কথা পাতলো। খালি আমাৰ বাকী চব যি চলি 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 থাক, খালি মেছেজ নাৰাখিবি, মেছেজ ডিলিট কৰি দিবি, কৰিবি আৰু ডিলিট কৰি দিবি, বুজিছা? দেউতাৰে তো লগত কথা পাতিলে বেয়া নাপায় দেচোন, নে দেউতাৰে তো সিদিনাখনে বেয়া পালি সেনেকে নাহিলে নাহিলেও হয় হয় না? আৰু সিদিনাখনে যে দেউতাকে কাপোৰ কিনি দিলে সেইটো হ'লে ক'লা হয় নাই নাযাবি, কিন্তু সেনেকে বুলিও ক'লো হয় ভালে বেছি দিয়ে বুলি কৈছে না ছাৰ। দেউতাৰে আৰু ময়ে চাব লাগিব, থিয়েটাৰ তুমি নাচিবা যদি অলপ যাম নাকি, কোনদিনা নিম ঘটুককে লৈ যাম আৰু, হব
হব স্যার। সিদিনা খানি আর এনে বলে নকবি নকবি নকা স্যার। বকিষ্ঠ দেখছে না তই? নাই বকিষ্ঠ, সেই যে বকিষ্ঠ মন্দির যে আছে তাতে মন্দির আছে এতিয়া সেনে জঙ্গল চঙ্গলে নিজিরাতো আছে আর বকিষ্ঠকে লৈ যাম এতে বেশি দূরও নহয়। আপনি যত নিয়ে মই তো সবকে নিম, কিন্তু তুমিহে যাওয়া নাযায়, তুমিহে পারমিশন তো লগা পারো না, সেটোহে কথাটো আছে। সেটোহে তোমাক যাবা দিলো না কিন্তু দেউতাৰ, সেইটো কথাটোহে তুমিহে জানবি হয় না? হয় স্যার। সেইটো কথাহে, মইতো যকে তকে নিম না, মই যকে ইচ্ছা নিবাৰে মন যায়, থিয়েটাৰ দেখুৱাবাৰে মন যায়, কিছু নাচোৱা হলি, কিন্তু দেউতাৰ লগত চাইলি সেনেকে পালো হৈ চাবা, তোৰ চালি হয় ভাল লাগিলা হল, কিনো বেয়া লাগে হল, তোৰ আৰু বেয়া লাগে নি মোৰ লগত চাবা? বেয়া লাগে নেকি? নালাগে। মানন্না যা যদি কামটো হয় নাকি? গতিকে মই বাৰে বাৰে কৈছো মেছেজ ডিলিট কৰি দিবি, দিয়া নে দা? দিয়ে স্যার। দেউতাৰে ৰাখিলে মনটো কৰি ৰাখা আৰু মোবাইলটো দেউতাই দেউতাৰ যে পঢ়িব পাৰিব মেছেজ কাৰে দেউতাই সেইকাৰণে ডিলিট কৰি দিবি স্যার। পাইছো। এতিয়া দুটা কথা তোক দায়িত্ব দিলো, থিয়েটাৰ দেউতাৰে তই মই চাব লাগে, কি কৰি তই কথা নাজানি, আৰু একদিন খানে বকিষ্ঠক লৈ যাম, বাইদেউকো লৈ যাম দৰকাৰ হ'লে, হ'ব? আপোনালোকে শুনিলে, এয়া হৈছে এজন শিক্ষকে নিজৰ ছাত্ৰীক ফোনযোগে কৰা এক ফোন ৰেকৰ্ডিং, যিটো ৰেকৰ্ডিঙত শুনা গ'ল স্পষ্টভাৱে এজন শিক্ষকে নিজৰ ছাত্ৰীৰ লগত কৰা এক বেয়া ইংগিত। হয় ফ্ৰেণ্ডছ, এতিয়া এই শিক্ষক সমাজৰ এইজন শিক্ষকক আচলতে কি উচিত শাস্তি প্ৰদান কৰিব, সেয়া হ'ব অনাগত এক লক্ষণীয় বিষয়। কাৰণ এই ধৰণৰ একাংশ যিসকল শিক্ষকে নিজৰে ছাত্ৰ ছাত্ৰীৰ লগত এনেকুৱা ধৰণৰ বেয়া ব্যৱহাৰ কৰে, তেওঁলোকক আচলতে এক উচিতৰ পৰা উচিত শাস্তি দি এই শিক্ষকৰ যিখন সন্মানীয় আসন, এইখন আসনত এই লোকক বহুৱাটো কিমান গ্ৰহণযোগ্য, আপোনালোকে কমেণ্টৰ জৰিয়তে কমেণ্ট কৰি জনাব। চ' ফ্ৰেণ্ডছ, আশা কৰিম এইজন যি শিক্ষক, এই শিক্ষকজনক যাতে আৰক্ষীয়ে অতি সোনকালে তেওঁক কাৰায়ত্ব কৰে আৰু তেওঁৰ ওপৰত উচিতৰ পৰা উচিত ব্যৱস্থা গ্ৰহণ কৰে। সো ফ্রেন্ডস, ভিডিওটো আপোনালোকে যিমান পাৰে শেয়ার কৰি দিয়ক, যাতে এই ধৰণৰ মুখা পিন্ধা একাংশ শিক্ষকৰ যাতে আসল স্বরূপটো সকলোৱে গম পায়। আপুনি যদি প্ৰথমবাৰ কৰে মোৰ চেনেলত আহিছে, তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আকৌ এটা পুনৰ ভিডিঅ লৈ মই প্ৰাঞ্জল প্ৰতিম আপোনালোকৰ আগত উপস্থিত হ'ম। আজিলৈ আহিছো, ধন্যবাদ। জয় অসম, জয় হিন্দ।